ৱেলকাম বেক টু মাই চেনেল ৰেৱন আছাম। আজি আপোনালোকক দেখাম মোৰ এটা নতুন কোম্পানী। বৰ্তমান এই কোম্পানীটো অহা মোৰ দুমাহমান হৈছে। আপোনালোকক কোম্পানীটোৰ ভিতৰটো আপোনালোকক দেখাম। সেয়া আছে আমাৰ কোম্পানীৰ ভিতৰটো। দেখিছে আপোনাৰ যিমান ওখ ওখ বিল্ডিং আছে, সেইবোৰ হয় ছফ্টৱেৰ কোম্পানী আৰু বহুত ধৰণৰ কোম্পানী আছে। আপোনালোকৰ ভিতৰটো একে সম্পূৰ্ণ দেখাব নোৱাৰিম, বাহিৰৰ আপোনাৰ অলপ অলপ আপোনালোকক দেখাম। আজি দেখিছে আপোনালোকে ইয়াত বহুত কোম্পানী আছে। ইয়াতে মই আজি কাম কৰা দুমাহমান হৈছে। আৰু পুৰণা যোনটো বাদ দি আপোনালোকক ভিতৰৰ আজি নতুন কোম্পানীটো অলপ দেখাব বিচাৰিছোঁ। চাওঁ কি ধুনীয়া জোপোহা গছ, লাইটিং দি দিছে, কি ধুনীয়া এটা দৃশ্য আপোনালোকে চাওক। কোম্পানীটোত ডিউটি কৰি বহুত ভালে লাগিছে। মই নাইটিটো কৰি আছিলোঁ। নাইটিটো টাইমত এটা আপোনালোকক পুৰা এটা শ্বৰ্ট ভিডিঅ' আপোনালোকক দেখাবৰ কাৰণে লৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো কম্পলিট চাব। ইয়াতে কাম কৰি বহুত ভাল লাগিছে আৰু বহুত ধুনীয়া এটা কোম্পানীত কাম কৰি আছোঁ। আজিৰ ভিডিঅ'ত আপোনালোকে চাই কেনেকুৱা পায় কমেণ্ট কৰি জনাব। আৰু আপোনালোকক দেখামে আমাৰ কোম্পানীৰ ভিতৰলৈ যোৱা মেইন গেটটো দেখাম। আপোনাৰ এইটো হৈছে মেইন গেট, ভিতৰলৈ যাব পাৰি। কাৰণ কোম্পানীৰ ভিতৰটো দেখাব নোৱাৰি, ভিতৰটো দেখাবলৈ পাৰ্মিশ্যন নাই। বাহিৰতো আপোনালোকক দেখাইছোঁ। বহুত এটা ধুনীয়া কোম্পানী আৰু এনেকুৱা বহুত কোম্পানী আছে। এয়া আপোনালোকে চাওক পাৰ্কিং ব্যৱস্থা, তলত আছে পাৰ্কিং, B1 B2 আছে। আৰু লগত আপোনাৰ আছে মেট্ৰ' ষ্টেচন। দেখাম আপোনালোকে চাওক, ইয়াৰ লগত হৈছে মেট্ৰ' ষ্টেচন হাৰ্টেক কামান। নতুন কোম্পানীৰ ডিউটিটো বহুত ভাল হৈছে আপোনালোকৰ ভিডিঅ'টো কম। আৰু আপোনালোকে মেট্ৰ' ষ্টেচনটো চাওক ভালকৈ, সেইটো চাওক আমাৰ কোম্পানীৰ লগত বহুত ডাঙৰ এটা ষ্টেচন। আপোনালোক কেতিয়াবা সম্পূৰ্ণ দেখা